কিছুদিন আগৰ পৰা আমি এটা ইনফৰ্মেশ্যন পাই আছিলোঁ যে এজন মানুহে কিবা তেওঁ মানে হাতিয়াৰ বনাই আছে আৰু বৰ্ডত বৰ্ডত বিক্ৰী কৰি আছে। গতিকে সেই ইনফৰ্মেশ্যনটো ডেভেলপ কৰি কৰি আমাৰ এছ ডি পি অ' বিজনি আৰু অ' চি বিজনি তেওঁলোকে পৰহি এটা ৰেড কৰিছিলে দুদিন আগতে, আৰু এজন মানুহ তেখেতৰ নাম হ'ল মনোজ মোছাহাৰী, তেখেতৰ ঘৰত ৰেড কৰি পেলাই ৰাতি তেওঁলোকে এটা হেণ্ডমেড গান এটা পাইছিল আৰু তিনিটা এম্বিশ্যন পাইছিল, লগতে বন্দুক বনোৱা কিছুমান ইমপ্লিমেণ্টছ পাইছে যিটো আপোনালোকে ইয়াত দেখা পাইছে। তাৰপিছত সেইদিনা ৰাতি মানুহজনক পোৱা নগ'ল, তাৰপিছত আকৌ তেওঁলোকে ইনফৰ্মেশ্যন লগাই এইটো চেষ্টা কৰি আজি মানুহজনক ৰাতিপুৱা আৰ্লি মৰ্ণিং মানুহজনক ধৰা হৈছে, আৰু ধৰি পেলাই তেখেতে আকৌ দুটা পিষ্টল আৰু 10-11 ৰাউণ্ড লাইভ এম্বুনিশ্যন তেওঁ ৰিকভাৰ কৰাইছে। গতিকে ইন টোটেল দুটা পিষ্টল, এটা হেণ্ডমেড গান আৰু 14 ৰাউণ্ডছ এম্বুনিশ্যন ৰিকভাৰ হৈছে। গতিকে তেখেতক এতিয়া আমি বিজনি কেচ নম্বৰ 249/19 এৰেষ্ট কৰিছোঁ, আৰু কালি তেখেতক কোৰ্টত প্ৰডিউচ কৰা যাব, প্ৰডিউচ কৰি ৰিমাণ্ডত লোৱা যাব, আৰু আমি এইটো তদন্তক্ৰমে এইটো ফাইণ্ড আউট কৰিব চেষ্টা কৰিম যে তেখেতে ক'ত ক'ত হাথিয়াৰ বিক্ৰী কৰিছে, ডিষ্ট্ৰিক্টৰ ভিতৰত বা ডিষ্ট্ৰিক্টৰ বাহিৰত। গতিকে এতিয়া আপোনালোকে সকলোৱে গম পায় যে ইণ্ডিপেণ্ডেন্স ডে আহি আছে 15 আগষ্ট। 15 আগষ্টৰ আগে আগে আমি পুলিচ, চিৰাং পুলিচ ভিজিলেণ্ট আছে আৰু সকলোফালে আমি তৎপৰ আছোঁ যাতে আমাৰ ডিষ্ট্ৰিক্টত কোনো কুটাঘাত মানে মূলক কাৰ্যকলাপ যাতে কোনোৱে ঘটাব নোৱাৰে, আৰু এইটো চেষ্টা কৰি আছোঁ যে ৰাইজৰ ছিকিউৰিটি এণ্ড ছেফটিটো মেইনটেইন হৈ থাকে। থেংক ইউ। এইটো আচলতে বৰপেটাত এটা কেছ হৈছে, বৰপেটাত মই জনামতে জে এম বিৰ এজন মানুহ ধৰা পৰিছে আৰু তেখেতৰ হাতত এটা হেণ্ডমেড পিষ্টল ৰিকভাৰ হৈছে। তেওঁ ইণ্টাৰগ্ৰেশ্যনত ওলাইছে যে তেখেতে পিষ্টলটো আমাৰ চিডনী থানা আণ্ডাৰত এজন মানুহ আছে তেখেতৰ পৰা কিনিছিলে, গতিকে সেইটো সংক্ৰান্তত বৰপেটাৰ পৰা এডিশ্যনেল এছ পি ডাঙৰীয়া যোৱাকালি আহিছিল আৰু তেখেতৰ লগত আমাৰ এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ আৰু অ'চি চিডনি ৰাতি ৰেড কৰিবলৈ গৈছিল, আৰু ৰাতি এজন মানুহ তেখেতৰ নাম হানিফ মিয়া তেখেতক কৰায়ত্ব কৰা হৈছে, কিন্তু তেওঁৰ ঘৰত চাৰ্জ কৰোঁ যে একো পোৱা হোৱা নাই এতিয়া বৰ্তমান। তেখেতক বৰপেটা পুলিচে তেওঁলোকৰ কেছত লৈ গৈছে আৰু তেখেতৰ বুট খোজ বৰপেটাত চলি আছে, যদি ফাৰ্ডাৰ কিবা ডেভেলপমেণ্ট হয় তেতিয়া গম পোৱা যায়।